মই পাৰিছোঁ যে সকলোকে জেং পে এক্সামছ নামৰ ইউটিউব চেনেলটো বহুত বহুত স্বাগতম জনাইছোঁ। তো আই হোপ এই ভিডিঅ'টো চাগে ষ্টুডেণ্টসকলে চাই আছা, তো সেইকাৰণে মই তোমালোক বুলি কৈছোঁ আৰু ভিডিঅ'টো। তো তেতিয়াহ'লে মই পোনপ্ৰথমে কওঁ যে তোমালোকক এই ভিডিঅ'টোত মই তোমালোকক দেখুৱাম যে 2000 যিখন 21 কুৱেশ্যন পেপাৰ আছিলে, 2021 যিখন নবোদয় বিদ্যালয় বাছনি পৰীক্ষা অৰ্থাৎ JNVST যিখন কুৱেশ্যন পেপাৰ আছিলে, সেই কুৱেশ্যন পেপাৰখন একদম চল্ভ কৰি দেখুৱাম মই তোমালোক সকলোকে। মই আগতে দেখুৱাইছিলোঁ কুৱেশ্যন পেটাৰ্ণ পেপাৰ, মানে কুৱেশ্যন পেপাৰখন কেনেকুৱা পেটাৰ্ণ আহে, তাত কেনেকুৱা কেনেকুৱা টাইপ অফ কুৱেশ্যন আহে, সেই সমগ্ৰখিনি মই দেখুৱাইছিলোঁ। ভিডিঅ'টো তোমালোকে চাই ল'ব পাৰা যদি পেটাৰ্ণটোৰ বিষয়ে জানিব বিচাৰা, তেতিয়া লিংকটো ডিছক্ৰিপশ্যনত থাকিব। আৰু এই ভিডিঅ'টোত মই তোমালোক সকলোকে দেখুৱাম যে কেনেকৈ কুৱেশ্যনখিনি আহে, আৰু লগতে কুৱেশ্যনখিনি মই চল্ভ কৰিও দিম। এই ভিডিঅ'টো মই অলমষ্ট 3টামান পাৰ্টত বনাম। প্ৰথমতেতো মেণ্টেল এবিলিটি, তোমালোক সকলোৱে জানা মেণ্টেল এবিলিটি, তাৰপাছত মেথছৰ, তাৰপাছত তোমালোকৰ যিটো লেংগুৱেজ অসমীয়াত দিয়া বা ইংলিছতে দিয়া, যেনেকৈ যি ভাষাতে দিয়া লেংগুৱেজ পাৰ্ট আহে, তো টোটেল 3টা পাৰ্ট আহে। তো সেইকাৰণে মই এই ভিডিঅ'টো তোমালোকৰ 3টা ভাগত বনাম। প্ৰথম ভাগত থাকিব মেণ্টেল এবিলিটি, ছেকেণ্ড ভাগত থাকিব এইটো তোমালোকৰ এৰিথমেটিক বা মেথছ, আৰু 3 নম্বৰ ভাগত যিটো থাকিব তোমালোকৰ ইংলিছ বা অসমীয়া লেংগুৱেজ পাৰ্টটো। তো গম পাইছা তোমালোক সকলোৱে। আৰু মই এটা কথা কৈ দিওঁ তোমালোকক, যদি তোমালোকে মোৰ হোৱাটছএপ গ্ৰুপটো জইন হ'ব বিচাৰে, তেতিয়াহ'লে হোৱাটছএপ গ্ৰুপটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত থাকিব। ডেছক্ৰিপশ্যনৰ পৰা তোমালোকে ডাইৰেক্টলি হোৱাটছএপ গ্ৰুপটোত তোমালোকে জইন কৰিব পাৰা, আৰু তাত যদি তোমালোকে কিবা প্ৰশ্ন সুধিব বিচাৰা মোক, তেতিয়া আৰামছে তাত সুধিব পাৰা। আৰু যদি কিবা তোমালোকে বুজি পোৱা নাই তাত, তেতিয়া মই এনেকৈ তোমালোকৰ প্ৰশ্ন চশ্ন সুধি আৰামছে সুধিব পাৰা। তোমালোকে যদি বিচাৰা তাত মই উত্তৰসমূহ দিম। সেই তেনেকৈ আৰু বেছি দেৰি নকৰাকৈ মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া। তো পোনপ্ৰথমে সকলোকে এটা কথা কওঁ যে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে মোৰ চেনেলটো, ইয়াতে ৰেড বাটনটো যে আছে তোমালোকৰ মোবাইলত, সেই ৰেড বাটনটো ক্লিক কৰি পেলাই ছাবস্ক্ৰাইব কৰি থৈ দিবা। ইয়াতে বেল আইকন বুলি এটা আছে, সেইটো তুমি অল বুলি কৈ থৈ দিবা। তেতিয়া কি হয়, মোৰ যিবোৰ ভিডিঅ' মই মানে যেতিয়া আপলোড কৰিম, তেতিয়া তোমালোকে সেই ভিডিঅ' সকলো পাই যাবা। আৰু আজি ভিডিঅ'ত তোমালোকক দেখুৱাম যে মই ছেকশ্যন নাম্বাৰ 3 যিটো আছিলে, ছেকশ্যন নাম্বাৰ 3, এইটো লেংগুৱেজ বুলি কয়। অসমীয়াত হ'লে অসমীয়া লেংগুৱেজ হ'ব, ইংলিছ হ'লে ইংলিছ, হিন্দী হ'লে হিন্দী, বেংগলী হ'লে বেংগলী। তোমালোকে যিতে ভাষাত সেইখন কুৱেশ্যন মানে পৰীক্ষাটো দিবা, সেই ভাষাতে তোমালোকৰ মানে এই পাৰ্টটো আহিব, লেংগুৱেজৰ যিটো মানে ছেকশ্যন নাম্বাৰ 3, সেই ছেকশ্যনটো হ'ব। আৰু আজিৰ ভিডিঅ'টোত মই তোমালোকক দেখুৱাম যে ইংলিছৰ যিটো যোনে যোনে ইংলিছ মিডিয়ামত দিব, তো তেখেতসকলৰ কাৰণে এই ভিডিঅ'টো তোমালোকৰ চাবা। আৰু যোনে যোনে অসমীয়া দিবা, মই ইয়াৰ পিছতে এই ভিডিঅ'টো পিছতে এটা নেক্সট ভিডিঅ' দিম, এইটো পাৰ্ট 3 বুলিয়ে আহিব, অসমীয়া মিডিয়াম আৰু ইংলিছ মিডিয়াম পাৰ্ট 3। মই পাৰ্ট 1 পাৰ্ট 2 বনালোঁ, যে মেণ্টেল এবিলিটি পাৰ্ট 1 বনালোঁ, আৰু লগতে যিটো মেথছ বা অংক আছিলে সেইখিনি পাৰ্ট 2 ভিডিঅ' বনালোঁ। তো এইখিনি চোৱা নাই যদি তোমালোকে চাই ল'ব পাৰা। আৰু লগতে এইখিনি মোৰ পাৰ্ট 3 বুলি হ'ব ভিডিঅ'টোত, ইংলিছ মিডিয়াম বুলি এটা ভিডিঅ' হ'ব আৰু অসমীয়া মিডিয়াম বুলি দুটা আৰু এটা ভিডিঅ' হ'ব, মানে পাৰ্ট 3 দুটা ভিডিঅ' হ'ব, তোমালোকে গম পাইছা। তো এই ভিডিঅ'টো মই অসম ইংলিছ মিডিয়ামখিনিৰ কাৰণে কৈ দিছোঁ, আৰু অসমীয়া মিডিয়ামৰ কাৰণে ইয়াৰ পিছৰ ভিডিঅ' এটা আহিব, তোমালোকে চিন্তা কৰিব নালাগে। আৰু এটা এতিয়া কৰিছোঁ, যিখিনি অসমীয়া মিডিয়াম ইংলিছ মিডিয়াম তোমালোকৰ কাৰণে একেই হয়, তোমালোকে ইয়াতে মানে এইটো পেছেজ বুলি লিখা আছে, অসমীয়া মিডিয়ামত তোমালোকৰ পাঠ বুলি লিখা দিব। সেই তেনেকৈ তোমালোকৰ 4টা পাঠ দিব, ইংলিছৰ হওক বা অসমীয়া হওক, সেই তেনেকৈ তোমালোকে পাঠ 1, 2, 3, 4কে 4টা পাঠ দিব। আৰু 4টা পাঠৰ ভিতৰত তোমালোকৰ এটা পাঠত তোমালোকৰ 3টা কুৱেশ্যন আহিব, গম পাইছা। তো এইটো চোৱা, অসমীয়া মিডিয়ামত এইটো পাঠ 1 বুলি লিখা আছে, তাৰপাছত তেনেকৈ পাঠ 2, পাঠ 3, সেই তেনেকৈ আহিব তোমাৰ, গম পাইছা না? সেই একেটা বস্তু ইংলিছত হ'লে তোমাৰ পেছেজ 1, এইটো পাঠ 3, তাৰপিছত ইয়াৰ ওপৰতে তোমাৰ পাঠ এনেকৈ হেৰি 5, এনেকৈ কি হৈছে, আগতে 5টা আহিছিলে, বৰ্তমান তোমাৰ 3টা কি 4টা পাঠ আহে মানে তোমাৰ। হা, অসমীয়া মিডিয়াম বা ইংলিছ মিডিয়াম একেটাই হয় বস্তুটো, আৰু এটা পাঠত তোমাৰ বা এটা পেছেজত তোমালোকৰ কেইটা 5টা কুৱেশ্যন আহিব। তোমালোকে কুৱেশ্যন পেপাৰখনত দেখিছা চাগে, 2021 কুৱেশ্যন পেপাৰ তোমালোকৰ কিতাপতে আছে। তো সেইটো এবাৰ ভালকৈ চাই ল'বা, তোমালোকে তাৰপৰা গম পাই যাবা বস্তুখিনি। মই এতিয়া ইংলিছখিনি দেখুৱাই দিছোঁ কেনেকৈ কি হয়, আৰু এতিয়া মাৰ্কছটো কৈ দিছোঁ, মাৰ্কছ কিমান হয় তোমালোকৰ, মাৰ্কছ 25 মাৰ্কছ, 25 মাৰ্ক হয় তোমালোকৰ এই যিটো ইংলিছ ভাগ আছে, 25 মাৰ্ক তোমালোকৰ আহে এই ইংলিছ ভাগটো, বা গম পাইছা। আৰু কুৱেশ্যন আহিব তোমালোকৰ কেইটা, এটা পেৰেগ্ৰাফ পেৰেগ্ৰাফ বা পাঠত কেইটা কুৱেশ্যন, 5টা কুৱেশ্যন, তোমালোকৰ কেইটা থাকে, 4টা পাঠ থাকে ন, 4টা 4×5 যদি মই কৰি দিওঁ তেতিয়াহ'লে তোমাৰ 20টা কুৱেশ্যন আহিব। আৰু সেই তেনেকৈ মেথছৰ নিচিনাকৈ এটা কুৱেশ্যনত 2.5 মাৰ্কছ থাকিব, গম পাইছা, সেই তেনেকৈ থাকিব।
সেই একেটা বস্তুহে তোমাৰ এইটো বস্তু গোটেইখিনি। তো সেইকাৰণে তোমালোকে ভালকৈ কৰিব লাগিব আৰু এই বস্তুখিনি তোমালোকে খুব কম সময়ৰ ভিতৰতে শেষ কৰিব পাৰিব লাগিব। এই 25 মাৰ্ক মানে একদম 25ৰ ভিতৰত 25 আনিবই লাগিব, ইংলিছে হওক বা অসমীয়াই হওক বা যিয়ে ভাষা নিদিয়া তোমালোকে। আৰু 20টা কুৱেশ্যনৰ ভিতৰত একদম 20টা কুৱেশ্যন শুদ্ধ হ'বই লাগিব তোমালোকৰ, গম পাইছা? তো সেইকাৰণে এতিয়া মই আৰম্ভ কৰোঁ ইংলিছ মিডিয়ামখিনিৰ কাৰণে, আৰু যোনখিনি অসমীয়া মিডিয়ামে চাই আছে তোমালোকে চিন্তা কৰিবলৈ নালাগে, ইয়াৰ পিছতে নেক্সট ভিডিঅ'টো তোমালোকে লিখিবাই যে অসমীয়া মিডিয়ামৰ কাৰণে ভিডিঅ'টো, গম পাইছা? এতিয়া মই আৰম্ভ কৰিছোঁ ইংলিছ মিডিয়ামৰ খিনিৰ কাৰণে। তো সেইকাৰণে আৰু যি যি অসমীয়া মিডিয়ামে চাই আছে তোমালোকে চাব পাৰা, যদি চাব বিচাৰে চাব পাৰা, যদি চাব নিবিচাৰে দেন তোমালোকে অসমীয়া মিডিয়ামৰ ভিডিঅ'টো চাই ল'বা একদম ডাইৰেক্টলি। তো এতিয়া ফাৰ্ষ্ট লিখা আছে তোমালোকে, ইয়াতে কুৱেশ্যনটো দি আছে, দীপক ৱাজ এক্সাইটেড। মই পেচেজ 1টো পঢ়ি দিছোঁ হা, গোটেই পেচেজ 1টো। তো পেচেজ 1টো পঢ়ি পেলাই তোমালোকক ক'ম কেনেকৈ নাই কি কি আছে গোটেই বস্তুখিনি আৰু। তো ইয়াত তোমালোকে কৈছে যে দীপক ৱাজ এক্সাইটেড, হি ৱাজ গোয়িং অন এ পিকনিক অন চানডে। ফাৰ্ষ্ট কৈছে দীপক এক্সাইটেড, দীপক মানে বহুত উৎসাহী হৈছে এনেকৈ, বহুত একদম আমি কেতিয়াবা ফুৰিব গ'লে যে বহুত একদম একদম ফুৰিব যাম, খেলিব যাম, কিবা কৰিব যাম, তেনেকৈ পিকনিকত গৈছে মানে কৈছে। দীপক ৱাজ গোয়িং অন এ পিকনিক অন চানডে উইথ হিজ আংকল এণ্ড কাজিনছ প্ৰীত এণ্ড ৰিয়া, মানে তাৰ আংকল আৰু কাজিনৰ লগত মানে ফুৰিব গৈছে হা দীপকে, প্ৰীত আৰু ৰিয়া তাহাঁতৰ নাম কৈছে। তো ফাৰ্ষ্ট তোমালোকে এটা মই কথা কৈছোঁ আৰু এটা, তো তোমালোকে কি কৰিবা, মই এতিয়া যেনেকৈ পঢ়ি গৈছোঁ সেই তেনেকৈ তোমালোকে গোটেই পেচেজটো পঢ়িবা। পেচেজটো পঢ়ি পেলাই এইবোৰৰ পৰা আনচাৰকেইটা আছে ন, আনচাৰকেইটা পঢ়িবা নেক্সট, গম পাইছা? নেক্সট আনচাৰকেইটা পঢ়ি পেলাই আকৌ পেচেজটো পঢ়িবা, মানে কুৱেশ্যনকেইটা পঢ়িবা, কুৱেশ্যন নম্বৰ 61, 63, 64, 62, এনে গোটেই কুৱেশ্যনকেইটা পঢ়িবা এবাৰ এবাৰ। তো কুৱেশ্যনকেইটা পঢ়ি পেলাই তোমালোকে কিবা আকৌ পেচেজটো পঢ়িবা এবাৰ, তেনে গম পাইছো নে? তেতিয়া পেচেজটো ছেকেণ্ড টাইম যেতিয়া পঢ়িবা ন, ছেকেণ্ড টাইম পঢ়োতে তোমালোকে মানে আনচাৰকেইটা তোমালোকে বিচাৰি পাই যাবা, অলমষ্ট মানে অলমষ্ট অলমষ্ট বিচাৰি পাই যাবা। আৰু যদি হেৰি পোৱা নাই কি ক'ম, পেচেজটো মানে একদম ভালকৈ পঢ়িব লাগিব, ওপৰৰ পৰা পঢ়িলে নহ'ব, পূৰা বুজি বুজি একদম ভালকৈ আমি একদম মন লগাই যে পঢ়া বুলি কয় তেনেকৈ মন লগাই পঢ়িব লাগিব, গম পাইছা? তো এতিয়া চোৱা বোলো, হি পেকড হিজ বেগ পেক উইথ হিজ চুইমিং কিট স্নেক্স এণ্ড প্লেইং থিং। তাৰ মানে বেগটো পেক কৰিলে উইথ চুইমিং কিট, তোমালোকে গম পাইছা, স্নেক্স গম পা, তাৰপিছত তোমাৰ প্লেইং থিংছ, সেইবোৰ বস্তু লৈ পেক কৰিলে তাৰ বেগটো। তো এইখিনি চোৱা, দে ষ্টাৰ্টেড এট 6 AM, দে ষ্টাৰ্টেড এট 6 AM মানে তাহাঁতে ৰাতিপুৱা 6টা বজাত আৰম্ভ কৰিলে, ইন দ্য মৰ্ণিং মৰ্ণিং 6টা বজাত আৰম্ভ কৰিলে যাবলৈ মানে পিকনিকলৈ। তাৰপিছত ইট ৱাজ এ লং ড্ৰাইভ, মানে বহুত লম্বা ৰাস্তা, এণ্ড দে ৰিচ দ্য পিকনিক স্পট এট 9, 3 ঘণ্টা ৰাস্তা তাহাঁতে গাড়ীত গৈ পেলাই 9টা বজাত তাহাঁতে পিকনিক স্পটটো পালেগৈ, গম পালা? তো ইট ৱাজ এ ফাৰ্ম হাউচ ইন এ ভিলেজ, এখন গাঁৱত মানে তোমাৰ খেতি কৰা ঘৰ, খেতি চেতি কৰে যে তেনেকৈ মানুহ ৰাখি পেলাই বা মানুহ থাকি পেলাই তেনেকৈ, সেই তাতে মানে মানুহৰ কিছুমানে যাৰ মালিক হয় তাহাঁতে মানে ঘৰ এটা বনায়, সেইটো কয় ফাৰ্ম হাউচ বুলি, অলপ ভালকৈ বনায়। তাহাঁতে কেতিয়াবা উইকেণ্ডত মানে কেতিয়াবা চানডে এনেকৈ ফুৰিবলৈ মেলিবলৈ, ছেটাৰডে চানডে থাকিবলৈ তাহাঁতে বনায় আৰু। তো তেনেকৈ ক'লে ইয়াত, দে ৱাকড তাহাঁতে খোজকাঢ়িলে, দে ৱাক এৰাউণ্ড দ্য ভিলেজ টু চি দ্য পেডি ফিল্ড এণ্ড লাৰ্ণ হাউ দ্য ৰাইচ ইজ গ্ৰয়িং। তাহাঁতে মানে গাঁৱৰ ভিতৰত খোজ খোজকাঢ়ি পেলাই তাহাঁতে গম শিকিলে যে কেনেকৈ তোমাৰ এই কি বুলি কয় পেডি ফিল্ড, যিটো ধান আমাৰ, তো ধান কেনেকৈ ৰুৱে, ধান কেনেকৈ গ্ৰ' হয়, ধান কেনেকৈ ডাঙৰ হয়, সেইবোৰ তাহাঁতে শিকিলে, গম পালে? দে ষ্টাৰ্টেড, দে ক্লাইম্বড ট্ৰিজ এণ্ড পিকড মেংগোজ এণ্ড গুৱাভাছ। তাহাঁতে মানে গছত ক্লাইম্ব কৰিব হেৰি কৰিলে, ষ্টাৰ্ট কৰিলে, তাৰপিছত মেংগোজ আৰু গুৱাভা তাহাঁতে ছিঙিব আৰম্ভ কৰিলে এনেকৈ। তো ইয়াত কৈছে যে ইন দ্য আফটাৰনুন দে ছেট আণ্ডাৰ এ ট্ৰী এণ্ড হেড লাঞ্চ, মানে দুপৰীয়া সময়ত যেতিয়া আমি খোৱা সময় হয় তেতিয়া মানে তাহাঁতে এডাল গছত অলপ বহি পেলাই তাতে মানে লাঞ্চটো কৰিলে, সেইটো বস্তু কৈছে। দেন আংকল ছেড ইট ৱাজ টাইম টু গুৱাভাছ ইন দ্য আফটাৰনুন। তো আংকলে কৈছে যে হুৱেন আংকল ছেড ইট ৱাজ টাইম টু গুৱাভাছ ইন দ্য আফটাৰনুন দে ছেট আণ্ডাৰ এ ট্ৰী এণ্ড হেড লাঞ্চ। আংকুলে ক'লে যে মানে কিবা গুৱাভা খাবলৈ এনেকৈ সময় হ'ল আৰু তাহাঁতে মানে দে ছেট আণ্ডাৰ এ ট্ৰী এণ্ড হেড লাঞ্চ, মানে গছডালৰ তলত বহিলে, বহি পেলাই তাহাঁতে খানাটো মানে লাঞ্চটো কৰিলে। দেন আংকুল ছেট ইট ৱাজ টাইম টু ৰিটাৰ্ণ হোম। আংকুলে ক'লে যে ল'ৰা ছোৱালীসকল ঘৰ, আমি ঘৰলৈ যাওঁ তেনেকৈ মানে, সেইটো ক'লে আংকুলে ক'লে যে ইট ৱাজ টাইম টু ৰিটাৰ্ণ হোম, তাহাঁতে মানে ঘৰলৈ আহিবলৈ টাইম হৈ গ'ল। দে
ৱান্টেড টু ষ্টে লংগাৰ বিকজ দে লাইক দ্য ভিলেজ চ' মাছ। মানে ল'ৰা ছোৱালী যিকেইটা গৈছিলে দীপা গাৰ্ডাৰ কাজিনছকেইটা, তো তাহাঁতে মানে গাঁওখনত থাকি পেলাই বহুতে ভাল পাইছিলে আৰু গাঁওখনত থাকি পেলাই আৰু বিচাৰি আছিলে। তো ইয়াতে কুৱেশ্যনটো তোমাৰ এতিয়া আমি চাব লাগিব যে তুমি পেছেজটো ফাৰ্ষ্ট পঢ়িলা ভালকৈ, তাৰপিছত কুৱেশ্যনকেইটা মোৰ হিচাপত আকৌ এবাৰ এবাৰ পঢ়িবা, কুৱেশ্যনকেইটা মন পাইছে পঢ়িবা, তাৰপিছত আনচাৰকেইটা এবাৰ এবাৰ চাই ল'বা, নহ'লে কুৱেশ্যনকেইটা পঢ়ি পেলাই তোমালোকে ইয়াতে তোমালোকে আকৌ এবাৰ পেছেজটো পঢ়িলে আনচাৰটো ডাইৰেক্টলি ক্লিয়াৰলি ওলাই যাবগৈ, গম পাইছা? তো ইয়াত কৈছে তোমাৰ দ্য ৱৰ্ড এক্সাইটেড মিনছ, এক্সাইটেড মিন কি, আমি মানে বহুত হেপ্পী, বহুত মানে ভাল লাগি থাকে, বহুত এনেকৈ আৰু। তো মানে ক'ৰবালৈ যাবলৈ হ'লে বিহু সময়ত যেনেকৈ আমাৰ কিবা ফেষ্টিভেল টাইমত যেনেকৈ আমাৰ মনটো ভাল লাগি থাকে, পূজা চাবলৈ যাম, পূজা টাইমত কিবা বেলুন কিনিম, কিবা কিনিম, গাড়ী কিনিম, হয় তেনেকৈ, সেই তেনেকৈ আমাৰ মানে মনটো বহুত ভাল লাগি থাকে। সেইকাৰণে আমাৰ আনচাৰটো হ'ব যে হেপ্পী, ভেৰি হেপ্পী তোমাৰ, গম পাইছা তেনেকৈ। তো ছেকেণ্ড কুৱেশ্যনটো কৈছে দীপাক এণ্ড হিজ কাজিনছ, তাতে ক'লৈ গৈছিলে সেই বস্তুটো তোমাক সুধিছে। দীপাক এণ্ড হিজ কাজিন এনজয় দ্য পিকনিক, গম পাইছা? তো ইয়াত তোমাক সুধিছে দীপাক এণ্ড হিজ কাজিন, লাইনটো মানে আধা টেট হৈ দিলে তোমাৰ, ফিল ইন দ্য ব্লেংকছ বুলি ক'ব পাৰিলোঁ। ফেল বোৰ্ড ইন দ্য ভিলেজ, এইটো নহ'ব তোমাৰ অপশ্যন। তাৰপিছত এনজয় দ্য পিকনিক, এইটো হ'ব পাৰে। ৱান্টেড টু ৰিটাৰ্ণ হ'ম, এইটো নহ'ব। কুড নট ক্লাইম ট্ৰি, তাহাঁতে গছত উঠিছিলে, তাত লিখা আছে, সেইকাৰণে আমাৰ আনচাৰ এইটো হ'ব, এনজয় দ্য পিকনিক, তাহাঁতে পিকনিকটো বহুত এনজয় কৰিছিলে। দীপাক ৱেণ্ট অন এ পিকনিক উইথ হিজ, কাৰ লগত গৈছিলে, আংকল এণ্ড হিজ কাজিন, এইটো ডাইৰেক্টলি আনচাৰ ওলাই আছে তোমাৰ। দ্য পিকনিক স্পট ৱাজ ইন ক'ত আছিলে তোমাৰ, পাৰ্কত আছিলে, বীচত আছিলে, চুইমিং পুল আছে, আমাৰ ভিলেজো আছিলে পিকনিক স্পটটো, একদম ইজি, এইকেইটা একদম ইজি দিছে, বেছি টান নহয়, সেইকাৰণে পূৰা 25ৰ ভিতৰত 25 মাৰ্কছ লাগিব এইটো তোমালোকৰ, গম পাইছা? আংকল শ্ব দীপাক হাউ, কি কৈছিলে, হাউ কেনেকৈ তোমাৰ কি কৈছিলে, হাউ টু চুইম শিকাইছিলে, এইটো নহয় তোমাৰ, কেন চুইম কৰিবতো শিকোৱা নাছিলে, খাবলৈতো শিকোৱা নাছিলে, ড্ৰাইভ কৰিব শিকোৱা নাছিলে, হাউ টু গ্ৰ' ৰাইচ, আমাৰ আনচাৰ এইটো বাৰু, ৰাইচ ইজ গ্ৰ'ন, মানে কেনেকৈ কি মানে ৰাইচটো গ্ৰ'ন হয়, ৰাইচ ইজ গ্ৰ'ন, কেনেকৈ ৰাইচটো গ্ৰ'ন হয় তোমাৰ, গম পাইছা? তো বৰ্তমান আমি চাম যে এতিয়া পেছেজ নাম্বাৰ টুটো, গম পাইছা? পেছেজ নাম্বাৰ ৱানটো আমাৰ কমপ্লিট হৈ গ'ল, এতিয়া পেছেজ নাম্বাৰ টু আৰু দুটা পেছেজ বাকী আছে ইয়াৰ পিছত। তো এতিয়া চোৱা বোলো পেছেজ নাম্বাৰ টুটো কি আছে, হাউ ইউ প্লে দ্য টাগ অফ ৱাৰ, মানে টাগ অফ ৱাৰ যে ৰছী টানা টানি বুলি যে কয় সেইটো কৈছে। হেভ ইউ প্লেড দ্য টাগ অফ ৱাৰ, মানে হেভ ইউ প্লেড মানে তোমাক সুধিছে যে টাগ অফ ৱাৰ তুমি আগতে খেলিছেনে, যদি খেলিছা য়েছ, নহ'লে ন, সেইটো সোধা নাই বাৰু। তো পেছেজটো ভালকৈ পঢ়োঁ এতিয়া আমি, হেভ ইউ প্লেড দ্য টাগ অফ ৱাৰ, সেইটো সুধিছে। ইট ৱাজ এন ইণ্টাৰেষ্টিং গেম, তোমাৰ ইয়াত লিখাইছে এইটো এটা বহুত ইণ্টাৰেষ্টিং গেম হয়, টু প্লে দিছ গেম উই নিড চাম অপেন স্পেচ, এই গেমটো খেলিবলৈ অলপ ডাঙৰ স্পেচ লাগে, বেছি সৰু জেগাত খেলিব নোৱাৰি, তো কিয় এটা ছাইডৰ পৰা টানি দিলে তোমাৰ এইটো ছাইডে পৰি যোৱাৰ চান্স থাকে, সেইকাৰণে তোমালোকে যোনে যাই যাই খেলিছে তোমালোকে গম পাবা এইটো বস্তু কেনেকৈ খেলা হয় আৰু অলপমান ডাঙৰ স্পেচ লাগে। এ লং এণ্ড ষ্ট্ৰং ৰোপ এণ্ড টু টিমছ অফ প্লেয়াৰ, সেইটো লাগিব, এটা দীঘল ৰছী লাগিব আৰু দুটা এনেকৈ দীঘল ৰছী লাগিব, ইয়াতে এটা মাজত ভাগ এটা দিব, এনেকৈ ক্ৰছ চিন এটা দি পেলাই, আৰু এইফালে এনেকৈ এনেকৈ তোমাৰ প্লেয়াৰ থাকিব, ইয়াতো এনেকৈ এনেকৈ প্লেয়াৰ থাকিব, এইবোৰ সেই তেনেকৈ তোমাৰ টগ অফ ৱাৰ খেলা যায়, যোনে যোনে খেলিছে গম পাইছা, আৰু যদি তোমালোকে খেলি পোৱা নাই বা গম নোপোৱা ৰছী টানানে কি হয়, তোমালোকে ইউটিউবত মাৰি চাবা টগ অফ ৱাৰ বুলি, বহুত ভিডিঅ'জ পাই যাবা ইউটিউবত। তো এতিয়া চোৱা বোলো, দ্য গেম ইজ ইণ্টাৰেষ্টিং অনলি ইফ বোথ দ্য টিমছ আৰ ষ্ট্ৰং, হ্যাঁ দুটা যদি তোমাৰ টিম যদি ষ্ট্ৰং হয় তেতিয়াহ'লে গেমটো বহুতে তোমাৰ ইণ্টাৰেষ্টিং হৈ যায়গৈ, সেইটো মেইন কৈছে ইয়াত। এই লাইন ইজ ড্ৰন বিটুইন বোথ দ্য টিমছ, এইটো এটা লাইন তোমাৰ ড্ৰ আঁকি দিয়ে, ড্ৰ কৰি দিয়ে তোমাৰ দুটা টিমৰ মাজত ভাগ কৰিবলৈ, মানে ডিভাইড কৰিবলৈ টিম দুটা, মানে দ্য টিম হুইচ গেট পুল এণ্ড মেড টু ক্ৰছ দ্য লাইন ইজ দ্য ইন দ্য মিডল দ্য টিম অফ দ্য গেম লজ দ্য গেম। তো ইয়াত কৈছে তোমাৰ যিটো টীমে মানে ৰছীডাল টানি পেলাই এই মাজলৈকে আহি যায়, চাপ'জ যদি মই এইটো টীম এ দিছোঁ, এইটো টীম বি, তোমাৰ টগ অফ ৱাৰ, তো এই টীমটো যদি তোমাক এনেকৈ টানি দিয়ে, এই টীমটোৱে বি টীমে যদি এ টীমক টানি পেলাই আধালৈ লৈ যায়, মাজলৈ লৈ যায়, তেতিয়াহ'লে বি টীম ইজ দ্য উইনাৰ এণ্ড এ টীম ইজ দ্য লুজাৰ, সেই তেনেকৈ মিন কৰিব, মানে তোমাক গম পাইছা সেইটো বস্তু। তো এতিয়া চোৱা বোলো, দ্য টীম হুইচ গেট পুল, এইটো এইটো পঢ়ি ল'বা আমি, দ্য ষ্ট্ৰংগেষ্ট মেম্বাৰ অফ দ্য টীম ষ্টেণ্ডিং এট দ্য এণ্ড অফ দ্য ৰোপ এণ্ড দ্য টীম পুল দ্য ৰোপ ইন এ ইউনাইটেড মেনাৰ, যিটো মানে একদম সবচে শক্তিশালী যিটো মানুহ হয় টীমটোৰ, তাহাঁত সেই মানুহজন মানে বেক একদম লাষ্টত ৰৈ থাকে, দুটা টীমৰে একদম লাষ্টত ৰৈ থাকে, আৰু সকলোৱে মানে ছেম প্ৰেচাৰ দিয়ে বা ছেম পাৱাৰ একেলগে বস্তুখিনি মানে ৰছীডাল টানিবলৈ তাহাঁতে চেষ্টা কৰে, মানে সেইটোৱে মিন কৰিছে তোমাৰ ইয়াত। তাৰপিছত ক'ত গ'ল, ইউনাইটেড মেনাৰ, এইটো ইউনাইটেড মেনাৰ বুলি যে ক'লে একেলগে মানে তাহাঁতে প্ৰেচাৰ দিয়ে আৰু তোমালোকে তেনেকৈ। দ্য প্লে গ্ৰাউণ্ড শ্বুড বি ক্লিন অফ ষ্ট'নছ আদাৰৱাইজ ইট মেড
টেক সাম ইঞ্জুৰিজ, মানে সেই প্লে গ্ৰাউণ্ডখন যিখন গ্ৰাউণ্ডত খেলিব সেইখন মানে শিলগুটি চিলগুটি সৰু সৰু কিবা গ্লাছৰ টুকুৰা সেইবোৰ বস্তুৰ পৰা একদম চাফা হৈ থাকিব লাগিব। নহ'লে কি হয়, যেতিয়া মানে তোমাৰ ইটো টীমে টানি দিব, টানি দিয়াৰ লগে লগে তোমাৰ এটা টীম যেতিয়া পৰি যাব দুখ চুখ পাই যাব পাৰে, সেইকাৰণে তোমাৰ সেইটোৱে হয় তোমাৰ বস্তুটো, সেইটোৱে মেইন কৈছে ইয়াত। আৰু এটা কথা কৈছোঁ, যোনে যোনে টগ অফ ৱাৰ চোৱা নাই বা টগ অফ ৱাৰ কথা নাজানা, তেতিয়াহ'লে তোমালোকে এটা কাম কৰিবা, টগ অফ ৱাৰ বুলি মাৰি দিবা ইউটিউবত, আনচাৰটো আৰামছে ওলাই যাব বা ভিডিঅ'টো আৰামছে ওলাই যাব, তেতিয়া বুজি পাই যাব বেছিকৈ আৰু। তো এতিয়া চোৱা, টগ অফ ৱাৰ ইজ কি হয়, এইটো এটা টগ অফ ৱাৰটো কি হয়, এই ৱাৰ, এ ৰ'ব, এ গেম, এ ফাইট, এইটো এটা গেম হয় তোমাৰ, ৱাৰ চোৱাৰ এইবোৰ একো নহয়, এটা গেম হয় তোমাৰ। ইন টগ অফ ৱাৰ উই ডিড কি কৰোঁ আমি, আমি কি কৰোঁ টগ অফ ৱাৰ, ৰছী টানা টানি কৰোঁ নহয়, ৰ'ব পুলিং, এইটো ৰ'ব পুলিং বুলি লিখা আছে টগ অফ ৱাৰ, একদম চিম্পল পেছেজ, একো টান নাই এইবোৰ, তোমালোকে আৰামছে প্ৰেক্টিছ কৰি থাকিলে হৈ যাব এইবোৰ, ইমান চিন্তা কৰিব দৰকাৰ নাই ইংলিছ পাৰ্টটো। তো এতিয়া চল 68 নম্বৰ কুৱেশ্যনটো, দ্য এণ্ড অফ দ্য ৰ'ব ইজ হেল্ড বাই টেচ মেম্বাৰ অফ দ্য টীম, কোনে হয়, কি লিখা আছিলে ইয়াত, তোমাৰ ষ্ট্ৰংগেষ্ট মেম্বাৰ বুলি লিখা আছিলে নাই, এইটো এণ্ড অফ দ্য, এইটো ষ্ট্ৰংগেষ্ট মেম্বাৰ বুলি লিখা আছে, দ্য ষ্ট্ৰংগেষ্ট মেম্বাৰ অফ দ্য টীম ষ্টেণ্ড ইন দ্য এণ্ড অফ দ্য ৰ'ব, সেইটো হেল হয়, সেইটো বস্তু সুধিছোঁ তোমাক, এইটো আনচাৰ হ'ব ষ্ট্ৰংগেষ্ট মেম্বাৰ বুলি, তোমাৰ গম পাইছা। তো 69টো চাওঁ, দ্য টীম হুইচ ইজ পুল একক্ৰছ দ্য লাইন ইন দ্য মিডল ইজ, মানে এই লাইনটো যদি ক্ৰছ কৰি যায় সেই টীমটো কি হ'ব, তোমাৰ লুজাৰ হ'ব, সেই টীমটো কি হ'ব, লুজাৰ হ'ব তোমাৰ, ইয়াতে লিখা আছে গোটেইখিনি বস্তু। দ্য ৱৰ্ড ইউনাইটেড মিন, ইউনাইটেড মিন কি, একে গোট, মানে একেলগে, সেইটো সেইকাৰণে তোমাৰ টুগেডাৰ হ'ব, ইউনাইটেড মানে মিনিংটো হ'ব যে টুগেডাৰ, গম পাইছা, একদম ইজি, তোমালোকে এতিয়া গম পাইছা চাগে ইমান ইজি, 2021 কিমান ইজি আহিছিলে ইংলিছৰ পাৰ্টটো, সেইকাৰণে 25ৰ ভিতৰত কিমান লাগিব, 25ে লাগিব সকলোৰ পৰা, গম পাইছা, একদম 25ৰ ভিতৰত 25ে লাগিব সকলোৰ পৰা পূৰা। তো এতিয়া চাবলৈ তলত আমি চাম নেক্সট পেছেজটো, বোলো পেছেজ নম্বৰ 3টো চাম এতিয়া আমি, তো এতিয়া আমি পেছেজ নাম্বাৰ 3টো চাম। আৰু এটা মই কথা কৈ দিছোঁ, কাৰোবাৰ যদি অনলাইন ক্লাছ কৰিব লাগে বা অফলাইন ক্লাছ, মই অফলাইন ক্লাছ ধেমাজিত কৰি আছোঁ, কাৰোবাৰ যদি কৰিবলৈ ইচ্ছা কৰা বা বিচাৰা তেতিয়াহ'লে মোক জনাব পাৰা, মোৰ ফোন নম্বৰটো মই আগতেও দিছিলোঁ ভিডিঅ'টো আৰম্ভণিতে, তোমালোকে দেখিছে চাগে তেনেকৈ, মই আকৌ ইয়াতো দিছোঁ, মই ইয়াতে দি দিছোঁ 910, চৰি মোৰ ভুলত এইটো লিখোঁতে, বা তোমালোকে ডিছক্ৰিপশ্যনত চাই ল'ব পাৰা, ডিছক্ৰিপশ্যনত চাই ল'ব তোমালোকে, তাতে মোৰ ফোন নম্বৰটো আছে, আৰু মোক কণ্টেক্ট কৰি পেলাই ক্লাছ ৰিলেটেড কথাও দিব পাৰে, নহ'লে মোৰ হোৱাটছএপ গ্ৰুপটোত জইন কৰি পেলাই মোৰ লগত কিবা কিবি প্ৰশ্ন সুধিব পাৰা, মোৰ উত্তৰসমূহ দিবলৈ মোৰ ফালৰ পৰা চেষ্টা কৰিম তোমালোক সকলোকে। আৰু যদি ক্লাছ কৰিব লাগে সোনকালে কৰিবা, মানে মোৰ বেটছবিলাক সোনকালে আৰম্ভ হৈছে আৰু এতিয়া। তো এতিয়া বেছি দেৰি নকৰাকৈ আমি এতিয়া পেছেজ নম্বৰ 3টো পঢ়োঁ। তো পেছেজ নম্বৰ 3টো কি আছে চোৱাচোন, ইয়াতে দেয়াৰ আৰ অনলি টু চিম্পল ৰুলছ টু ফ'ল' টু লুজ ৱেইট অৰ টু মেইনটেইন হেল্ডি ৱেইট, গম পাইছা, আমি মানে দুটা চিম্পল ৰুল আছে ইয়াতে লিখিছে যে তোমাৰ ৱেইটটো আমাৰ যেতিয়া শকত হৈ যাওঁ যদি, সেই ৱেইটটো আমাৰ লুজ কৰিবলৈ মানে ক্ষীণাবলৈ, আৰু বা আমি যেতিয়া এটা নৰ্মেল ৱেইট যদি আছে সেই ৱেইটটো আমি মেইনটেইন কৰি এটা হেল্ডি, মানে হেল্ডি ৱেইট বুলি যিটো কয়, মানে সেই হেল্ডি ৱেইটটোক তোমাৰ মেইনটেইন হৈ থাকিবলৈ কি কৰিব লাগে, ইয়াত লিখা আছে দুটা ষ্টেপ আছে। তো ইয়াত কৈছে যে দে আৰ টু ইট এ বেলেঞ্চ ডায়েট, মানে ডে মানে কি হয়, যোনে যোনে মানে এইটো কৰে, ডে আৰ টু ইট এ বেলেঞ্চ ডায়েট, মানে যোনে যোনে এইটো মেইনটেইন কৰিব বিচাৰে তেখেতসকলে মানে তাহাঁতে এইটো এটা বেলেঞ্চ ডায়েট মেইনটেইন কৰিব লাগিব। তাৰপিছত কৈছে উইথ লেছ ফেট এণ্ড চুগাৰ, যিটো ফেট আমাৰ খানাত থাকে, আমি চিপছ খালে ফেট বহুত হয়, চকলেট খালে বহুত চুগাৰ থাকে, সেই তেনেকেই মানে আমাৰ ফেট আৰু চুগাৰটো যিটো হয় সেই বস্তুকেইটা কমাই পেলাই আমি খাব লাগিব। এণ্ড টু এক্সাৰচাইজ মোৰ, আমি সদায় এক্সাৰচাইজ কৰিব লাগিব এটা ভাল হেল্ডি লাইফষ্টাইল, লগতে হেল্ডি ৱেইট এটা মেইনটেইন কৰিবলৈ হ'লে ইউ ডু নট হেভ টু ষ্টাৰ্ভ টু লুজ ৱেষ্ট, তাৰ মানে আমাৰ ফাষ্টিং যে কৰোঁ, যে আমি যে ডায়েটিং বুলি যে কৰোঁ, সেইবোৰ মানে নোখোৱা নেমেলাকৈ, সেইকাৰণে সেইবোৰ কৰিব একো দৰকাৰ নাই। তো সেইটোৱে মিন কৰিছে, ইফ ইউ ইট লেছ চুগাৰ কেকছ বিস্কুটছ এণ্ড ইট মোৰ ফ্ৰুটছ এণ্ড ভেজিটেবল এণ্ড ড্ৰিংক প্লেণ্টি অফ ৱাটাৰ ইউ উইল লুজ ৱেট এণ্ড বি হেল্থিয়াৰ। তো সেইটোৱে মিন কৰিছে, আমি যদি কেক বিস্কুট চুগাৰ যিটো চেনি তেনি হ'ব পাৰে এইবোৰ কম কৰি খাওঁ, চিপছ কিউৰকুৰি কিবা কিবি সেইবোৰ বস্তু আমি যদি কম কৰি খাওঁ, লগতে আমি ফ্ৰুটছ এণ্ড ভেজিটেবলছ আৰু এটা মানে পানী বহুত খাওঁ, তেতিয়াহ'লে আমাৰ কি হ'ব, হেল্থটো মানে আমাৰ যিটো হেল্থ হ'ব সেই হেল্থটো বা ৱেইটটো বহুতে মেইনটেইন হৈ থাকিব, সেইটোৱে তোমাৰ ইয়াত লিখিছে বস্তুটো। আৰু ইউ উইল লুজ ৱেইট এণ্ড হেল্থিয়াৰ লাইফ, এটা মানে ৱেইটটো তোমাৰ লুজ হ'ব আৰু লগতে তোমাৰ লাইফটো বহুত হেল্থিয়াৰ হৈ যাবগৈ, গম পাইছা, সেই তেনেকৈ। তাৰপিছত ইয়াত চোৱা, গ' ফৰ এ ৱাক অৰ চাইক্লিং এভৰি ডে, তুমি সদায় মানে ৱাক কৰিব যাবা বা চাইক্লিং কৰিব যাবা, সেইটোৱে কৈছে তোমাৰ ইয়াত, তেতিয়াহ'লে আমাৰ হেল্থটো বহুতে মেইন ভাল হৈ থাকিব। বি মোৰ এক্টিভ ইনষ্টিড অফ ৱাটচিং টেলিভিশ্যন এণ্ড প্লেয়িং ভিডিঅ' গেম, গম পাইছা, যোনে যোনে ভিডিঅ' গেম খেলা বা টিভি চোৱা বা ইউটিউব চাই থাকা মোবাইলত এনি টাইম বা মোবাইলৰ গেম চেম খেলি থাকা, তো তোমালোকে
বাহিৰত খেলিব যোৱা, বাহিৰত ক্ৰিকেট খেলা, ফুটবল খেলা, যি খেলা খেলা, বাহিৰত খেলিব যোৱা, তেতিয়াহ'লে তোমালোকৰ হেল্থটো এটা বহুত ভাল মেইনটেইন হৈ থাকিব। সেইটোৱে মিন কৰিছোঁ তোমাৰ ইয়াত। এতিয়া আমি কুৱেশ্যনকেইটা চাম, কেনেকৈ কুৱেশ্যনকেইটা কৰিব লাগে, আৰামছে কুৱেশ্যনকেইটা চাওঁ। তো লেটছ চি দ্য কুৱেশ্যনছ। তো কুৱেশ্যন নম্বৰ এতিয়া 71টো চোৱা তোমালোকে। 71 নম্বৰ কুৱেশ্যনটো কি দিছে, হাউ টু হাউ ইউ হাউ কেন উই ৰিমেইন হেল্ডি, আমি কেনেকৈ মানে হেল্ডি থাকিব পাৰোঁ, সেইটো কৈছোঁ। জাষ্ট চিম্পল ইয়াতে পেছেজটোতে তোমাৰ অপশ্যনটো দিয়া আছিলে, আমি কেনেকৈ থাকিব পাৰোঁ, বাই ইটিং এ বেলেঞ্চ ডায়েট এণ্ড ডুইং এক্সাৰচাইজ, এই ষ্টাৰ্টিং পৰ্চনটোতে আছিলে। আমি এটা বেলেঞ্চ ডায়েট আৰু লগতে এক্সাৰচাইজ কৰিলে আমাৰ হেল্থটো মেইনটেইন হৈ থাকিব, গম পাইছা। হোৱাট ডু উই হেভ টু ইট মোৰ টু লুজ ৱেইট, আমি কি খাব লাগিব বেছিকৈ, আমি চুগাৰ খাবলৈতো নোৱাৰিম বেছিকৈ, খালেতো আমি শকত হৈ যাম, বিস্কুটছ সেইবোৰ খালেতো আমি বেছিকৈ চুগাৰ, তাৰপিছত কেক সেইবোৰ খালেতো বেছি শকত হৈ যাম, সেইকাৰণে আমি ফ্ৰুটছ এণ্ড ভেজিটেবলছ যদি আমি বেছিকৈ খাওঁ তেতিয়াহ'লে আমাৰ কি হ'ব, হেল্থটো মেইনটেইন হৈ থাকিব আৰু আমাৰ ৱেইটটো একদম কমি যাব আৰু লগতে ৱেইটটো এটা কনষ্টেণ্ট ৱেইট থাকিব, সেইটোৱে মিন কৈছে। তো এতিয়া 73 নম্বৰ কুৱেশ্যনটো চোৱা, হোৱাট ডু ইউ হেভ টু ড্ৰিংক ইন প্লেণ্টি টু ৰিমেইন হেল্থিয়াৰ, আমি কি খাব লাগিব, তো আমি বেছিকৈ পানী খাব লাগিব, তো বেছিকৈ পানী খালেহে আমি হেল্ডি হৈ থাকিব পাৰিম। তো এতিয়া কুৱেশ্যন নম্বৰ 74টো চোৱা, হুইচ ইজ এ গুড এক্সাৰচাইজ ফৰ অল, হুইচ ইজ এ গুড এক্সাৰচাইজ ফৰ অল, আমাৰ কাৰণে কি গুড এক্সাৰচাইজ, ৱাকিং এণ্ড চাইক্লিং, ভিডিঅ' গেম খেলিলেতো আমি শকত হৈ হ'ম বেছিকৈ, ৱাচিং টেলিভিশ্যন কৰিলে শকত হৈ হ'ম, তেনেকৈ আমি ৱাকিং এণ্ড চাইক্লিং কৰিলে আমাৰ হেল্থটো বহুত মেইনটেইন হৈ থাকিব, সেইটো মিন কৰিছোঁ। তো হুইচ ৱৰ্ড ইজ অপ'জিট ইন মিনিং টু দ্য ৱৰ্ড এক্টিভ, এক্টিভ এক্টিভ মানে কয় বহুত ভালকৈ তুমি এক্টিভলি কাম কৰি আছা, এক্টিভৰ অপ'জিট কি হ'ব তোমাৰ, ইনএক্টিভ, ইনএক্টিভ হ'ব তোমাৰ, এক্টিভৰ অপ'জিট কি হ'ব, ইনএক্টিভ, তো সেইটোৱে বস্তু, বেলেগ একো নাই। তো আমি চাম এতিয়া পেছেজ নাম্বাৰ 4, তো পেছেজ নাম্বাৰ 4টো চাওঁচোন কি আছে ন পেছেজ নাম্বাৰ 4ত, তো মই এতিয়া পঢ়ি দিছোঁ আকৌ আগৰ নিচিনাকৈ, তো তোমালোকে চাই যোৱা আৰামছে। অটম ইজ এ ছিজন দেট কামছ বিটুইন ছামাৰ এণ্ড উইণ্টাৰ, অটম ছিজনটো আমাৰ ছামাৰৰ পৰা যেতিয়া উইণ্টাৰ হয় এই মাজতে আমাৰ অটম আহি গ'ল, অক্টোবৰ ছিজন বা তোমাৰ অক্টোবৰ সেই সময়ত ছেপ্টেম্বৰ লাষ্টৰ পৰা অক্টোবৰলৈ তোমাৰ অটম ছিজনটো আহিলে, আমাৰ যেতিয়া গৰমৰ পৰা ঠাণ্ডা আহে তেতিয়া আমাৰ অটম ছিজনটো আহি যায়, সেইটোৱে কৈছে তোমাক ইয়াত। দেয়াৰ আৰ মেনি থিংছ আৰ চেঞ্জ ইন দিছ বিউটিফুল ছিজন, এই ছিজনটো তোমাৰ মানে বহুত বস্তু চেঞ্জ হৈ যায়, তোমাৰ গছপাত চছপাতবোৰ চেঞ্জ হয়, তোমাৰ ফুল চুলবোৰ বেলেগ বেলেগ লাগে আৰু এনভাইৰমেণ্টটো অলপমান বেলেগ ধৰণৰ হৈ যায়গৈ তোমাৰ, আৰু অলপমান বহুত ভাল লাগে আৰু তোমাৰ সেই ছিজনটো ক'ব গ'লে, তেনেকুৱা বিউটিফুল ছিজন বুলি কৈছে, বহুত ধুনীয়া ছিজন। ডেজ বিকাম চৰ্টাৰ, আমাৰ কি হয় দিনবোৰ চৰ্টাৰ হৈ যায়, মানে কি ছান লাইটটো আমাৰ যেনেকৈ কমি যায়গৈ তোমাৰ, আৰু ৰাতিটো বেছি লংগাৰ হৈ যায়গৈ, সেইটো মিন কৈছে। লিভছ অফ ট্ৰিজ টাৰ্ণ ফ্ৰম গ্ৰীণ টু লাইভলি ৰেড, গ্ৰীণৰ পৰা তোমাৰ ৰেড ৰঙা নিচিনা হৈ যায়, তাৰপিছত য়েল্ল' নিচিনা হৈ যায়, তাৰপিছত অৰেঞ্জ নিচিনা কনভাৰ্ট হৈ যায়গৈ তোমাৰ এই অটম ছিজনটোত। ইনফেক্ট ট্ৰিজ নীড ছানলাইট টু কিপ দেয়াৰ লিভছ গ্ৰীণ, গম পাইছা ইয়াত কি কৈছে, তোমাৰ গছক তোমাৰ ছানলাইট লাগে, যিবোৰ গছপাত আছে সেই বা ট্ৰি লিভছবিলাক আছে সেই লিভছবিলাক গ্ৰীণ কৰি ৰাখিবলৈ, সেইটোৱে কৈছে তোমাৰ। উইদাউট ছানলাইট লিভছ টাৰ্ণ ইন টাৰ্ণ পেল, মানে ছানলাইট নাথাকিলে তোমাৰ যিবোৰ গছপাত আছে গছপাতবোৰ মানে একদম শুকান মুকান হৈ যায়গৈ, একদম ড্ৰাই নিচিনা হৈ যায়গৈ তেনেকুৱা তোমাৰ। দ্য গ্ৰাছ ইজ ন' লংগাৰ ব্লেংকেটেড উইথ ডিউ বাট উইথ ফ্ৰষ্ট অলমষ্ট এভৰি মৰ্ণিং এজ টেম্পাৰেচাৰ ৰিচ দ্য ফ্ৰ'জিং পইণ্ট, আমাৰ ইয়াত বৰফ নপৰে, তো য'ত য'ত বৰফ পৰে মানে তাত মানে তোমাৰ কি হয় ঘাঁহবিলাক মানে একদম বগা বগা নিচিনা আৰু অলপ মানে মানে কি ক'ম আইচৰ নিচিনা বা ফ্ৰ'জেন ফ্ৰষ্ট নিচিনা হৈ যায়গৈ তোমাৰ, আইচৰ নিচিনা তেনেকুৱা টাইপৰ হৈ যায়গৈ বস্তুটো, য'ত মানে বৰফ পৰে আৰু বগা বগা নিচিনাকৈ। হেৰি মানে ষ্টাৰ্ট ষ্ট'ৰিং আ ফুড ছাপ্লাই টু লাষ্ট থ্ৰু আউট দ্য লং উইণ্টাৰ ছিজন, তো ইয়াৰ পিছত কি হয় অটমৰ পিছত কি হয় আমাৰ উইণ্টাৰ সেইটো, তো সেইকাৰণে তোমাৰ এনিমেলছবিলাকে কি কৰে তোমাৰ বাহিৰত ওলাবলৈতো তাহাঁতৰ দিগদাৰ হৈছে, আমাৰ হিউমেনৰ নিচিনা নহয়তো কাপোৰ চাপোৰ পিন্ধিবিলাক এনেকৈ, তো সেইকাৰণে এনিমেলছবিলাকে বা তোমাৰ পৰুৱাবিলাকো দেখিছে বা পৰুৱাবিলাক খুব গৰম দিনৰ বস্তুবোৰ ষ্ট'ৰ কৰি লৈ যায়, সেই তেনেকৈ খানা বস্তুবোৰ ষ্ট'ৰ কৰি পেলাই থৈ দিয়ে তাহাঁতে গৰমৰ ঠাণ্ডা দিনবিলাকৰ কাৰণে, সেই তেনেকৈ অটম ছিজনত তোমাৰ। দিছ চেঞ্জ অকাৰ এজ উই জাষ্ট দিছ চেঞ্জ অকাৰ এজ উই এডজাষ্ট ফ্ৰম দ্য হিট, মানে এই চেঞ্জটো তোমাৰ আমি হিটৰ পৰা এডজাষ্ট কৰিবলৈ হিট অফ দ্য ছামাৰ টু চিল অফ দ্য উইণ্টাৰ, মানে এই চেঞ্জটো তোমাৰ যেতিয়া গৰমৰ পৰা ঠাণ্ডা হয়গৈ মানে এটা গৰম ৱেডাৰৰ পৰা ঠাণ্ডা হয় সেই সময়খিনিত তোমাৰ সেইটো কৈছে অটম ছিজন বা অটম ৱেডাৰ, সেই তেনেকৈ অটম ছিজনটো আহে আৰু তোমাৰ।
সেইটো বস্তু ক'লে পেৰাগ্ৰাফটো এবাৰ ভালকৈ পঢ়ি ল'বা। আকৌ তোমালোকে এতিয়া আনচাৰকেইটা কুৱেশ্যনকেইটা চাওঁ আমি, আৰু কুৱেশ্যন আনচাৰকেইটা চাওঁ কেনেকুৱা কেনেকুৱা কি হ'ব এতিয়ালৈ। কুৱেশ্যন নাম্বাৰ 76টো চোৱাচোন তোমালোকে কি আছে। 76 অটাম অকাৰ্ছ বিটুইন চামাৰ এণ্ড কি হ'ব, বিটুইন চামাৰ এণ্ড উইণ্টাৰ। অটাম ছিজনটো আমাৰ গৰম আৰু ঠাণ্ডাৰ মাজত আহে, সেইটোৱে মিন কৰিছে তোমাৰ। এতিয়া 77 কুৱেশ্যনটো চোৱা বোলো। 77 কি দিছে, হুইচ অফ দ্য ফলোয়িং চেঞ্জ মে অকাৰ ডিউৰিং অটাম। অটামত তোমালোকৰ কি হয়, ডেজ বিকাম শ্বৰ্টাৰ, ইট বিকাম ভেৰি হট, গৰমটোতো কেতিয়াও নহয় আমাৰ, ঠাণ্ডাহে হয় লাহে লাহে, ডেজ বিকাম লংগাৰ এইটোতো নহয় কেতিয়াও, দেয়াৰ ইজ ম'ৰ ছানলাইট এইটো নহয়, সেইকাৰণে আমাৰ ডেজবোৰ শ্বৰ্ট হৈ যায়। অটাম ছিজনত কি হয়, লাহে লাহে উইণ্টাৰ আহে যে, সেইকাৰণে আমাৰ দিনবোৰ ছুটি হৈ যায়, ৰাতিটো দীঘল হৈ যায়গৈ, গম পাইছা। লিভছ টাৰ্ণ পেল ডিউৰিং অটাম বিকজ, ইয়াতে তোমালোকে লিখা আছিলে, কোন এইখিনি মাজতে ক'ৰবাত লিখা আছে, এইটো লিভছ টাৰ্ণ পেল উইদাউট ছানলাইট, লিভছ টাৰ্ণ পেল, এই বস্তুটো তোমালোকে এই কুৱেশ্যনটোত সুধিছে। কাৰণ কিয়, ছানলাইটটো নাথাকে যে, ডাজ নট গেট এনাফ ছানলাইট, সেইকাৰণে তোমালোকে যিবোৰ গছপাতবোৰ হয় বা লিভছবিলাক, সেইবোৰ মানে তোমালোকৰ হেৰি হৈ যায় আৰু, তোমালোকৰ বহুত মানে পেল, একদম মানে কালাৰটো নাইকিয়া হৈ যায়, গ্ৰীণ কালাৰৰ পৰা একদম ডাল কালাৰ নিচিনা হৈ যায়, ব্ৰাউন কালাৰ নিচিনা হৈ যায় তেনেকৈ। তো ইয়াত সুধিছে, হোৱাট ডু এনিমেল বিগেন টু ডু টু প্ৰিপেয়াৰ ফৰ দ্য এণ্ড অফ অটাম। অটামৰ শেষত তাহাঁতে এনিমেলছবিলাক কি কৰে, ষ্ট'ৰ ফুড, খানাবোৰ তাহাঁতে ষ্ট'ৰ কৰে তেনেকৈ, ঠাণ্ডা আহে যে সেইকাৰণে। তো আনাদাৰ ৱৰ্ড ফৰ ব্লেংকেটেড ইজ, তো ব্লেংকেটৰ মানে কি হয় তোমাৰ, ব্লেংকেটৰ নেক্সট হেৰিটো কি, মিনিংটো কি। এতিয়া মই ক'ম যে ব্লেংকেটৰ মিনিং, ব্লেংকেটেড, ব্লেংকেটেড মানে আমাৰ ব্লেংকেট যে আছে সেইটো তেনেকৈ বস্তুটো হয়, মিনিংটো মই কৈছোঁ যে ব্লেংকেট মিনছ তোমাৰ কভাৰ ছামথিং, কিবা বস্তু মানে তোমাক কভাৰ কৰিবলৈ, কমপ্লিটলি উইথ এ থিক লেয়াৰ। ঠাণ্ডা দিনত আমি যেনে ব্লেংকেট লওঁ গাত, আমাৰ গাত যেনেকৈ কভাৰ কৰোঁ সেই তেনেকৈ। চ' মই ক'ম যে আই ব্লেংকেটেড মাই ছেল্ফ উইথ এ ব্লেংকেট, তেনেকৈ মানে সেই ব্লেংকেট মানে মই কি হয় বস্তুটো কভাৰ কৰিছোঁ, মোৰ গাটো এটা মানে টান বা এটা ডাঙৰ লেয়াৰ এটা বস্তু দি পেলাই মোৰ গাটো কভাৰ কৰিছোঁ, মানে বাহিৰে বতাহ চতাহ নোসোমাবলৈ, সেই তেনেকৈ তোমাৰ সেইটো বস্তুৱে ক'লে যে। তো কি হ'ব এতিয়া তোমাৰ ব্লেংকেটৰ আৰু এটা মিনিং তোমাৰ কি হ'ব, এইটো সেইটো আমি চাব লাগিব, কভাৰ্ড, গম পালা। মই কৈ এইমাত্ৰ ক'লো, কভাৰ কৰিলো মই বস্তুটো, ব্লেংকেটৰ আন এটা মিনিং হ'ল যে তোমাৰ কভাৰ্ড, আনাদাৰ ৱৰ্ড, তোমাক সুধিছে বেলেগ এটা ৱৰ্ড কি হ'ব, কভাৰ্ড বুলি ক'বা। সেই তেনেকৈ তোমালোকে আমি এতিয়া কৰিলোঁ কেইটা, 20টা কুৱেশ্যন কৰিলোঁ, একদম চিম্পল, একদম চিম্পল তোমালোকে। সেই তেনেকৈ ভালকৈ প্ৰেক্টিছ কৰিবলৈ বহুতে চিম্পল বস্তুবোৰ আছে, আৰামছে তোমালোকে প্ৰেক্টিছ কৰি থাকে। আৰু মোৰ হিচাপত কোনোবাই যদি ভাব পাৰা, তেতিয়াহ'লে ষ্টৰিজ বুকবোৰ যে আছে, ষ্টৰি বুক, কমিক বুক, কিবা বুক, সেই তেনেকৈ কমিক বুক, ষ্টৰি বুকবোৰ আনা, আনি পেলাই তোমালোকে পঢ়া, পঢ়ি পেলাই খুব পঢ়া, খুব ৰিডিং দিয়া, খুব ৰিডিং দিয়া। আৰু তোমালোকৰ স্কুলত ইংলিছৰ কিতাপটো আছে নহয়, ইংলিছৰ কিতাপ, ছায়েন্সৰ কিতাপ, ইভিএছৰ কিতাপ, ক'ৰবাৰ যদি ছ'চিয়েল ছায়েন্স আছে তেনেকুৱা কিতাপ, সেই মানে ইংলিছ ৰাইটিং থকা লেচনবোৰ আছে যে, সেই লেচনবোৰ তোমালোকে ক্লাছ 3ৰে হওক, 4ৰে হওক, 5ৰে হওক, সেইবোৰ খুব ৰিডিং দি থাকে, খুব ৰিডিং দি থকা মানে, খুব ৰিডিং দেখা। সেই ৰিডিং দিলে মানে কি হয়, যিটো মানে পঢ়া স্পীডটো, সেই পঢ়া স্পীডটো বহুত ডেভেলপ হ'ব, গম পাইছা। সেই তেনেকৈ পঢ়া স্পীডটো বহুত ডেভেলপ হ'ব, প্লাছ তোমালোকে কিতাপ কিনিছে চাগে, তো কিতাপ যোনে যোনে কিনিছা বা যোনে যোনে কিনা নাই সোনকালে কিনি ল'বা। ইংলিছ মিডিয়ামৰ কাৰণে মই ৰিকমেণ্ড কৰিম যে আৰিহান্তৰ কিতাপখন, দোকানত ক'লে হ'ল বা তোমালোকে ফ্লিপকাৰ্ট, এমেজনত পাই যাবা এৰিহান্তৰ কিতাপ, JNVSD 2022 এৰিহান্ত বুক, এনেকৈ মাৰিলে ওলাই যাব। তো সেইকাৰণে মানে যিখিনি মানে ভালকৈ পঢ়া, পুৰা কিতাপবোৰ পঢ়ি থাকিলে, আৰু লগতে যি যি কিতাপ তোমালোকে কিনিছা সেই কিতাপবোৰলৈ তোমালোকে থাকিব পেছেজ, সেইবোৰ প্ৰেক্টিছ কৰি থাকে, ঠিক আছে, আৰামছে হৈ যাব, একদম প্ৰব্লেম নাই। সেইটো 25ৰ ভিতৰত 25ৰ পাব লাগিব, এইটো বহুত ইজি মানে পাৰ্ট হয় এইটো, গম পাইছা। তো সেয়াই আছিলে আজিলৈ ইংলিছৰ পাৰ্টটো। তাৰ আশা কৰিলোঁ তোমালোকে গম পালা যে অসমীয়া বা ইংলিছৰ ভাগটো কেনেকৈ আহে, এইটো ভাগত তোমালোকে কেনেকৈ কেনেকৈ কুৱেশ্যনবোৰ আহিব, কেনেকুৱা টাইপত কুৱেশ্যন কি হ'ব, কেনেকৈ ছল্ভ কৰিবলৈ, সকলোখিনি আশা কৰিলোঁ তোমালোকে গম পালা। যদি কিবা প্ৰশ্ন আছে তেতিয়াহ'লে মোক জনাব পাৰা, তোমালোকে মোৰ হোৱাটছএপ গ্ৰুপটোত তোমালোকে জনাব পাৰা, নহ'লে বা মোক কমেণ্টতো জনাব পাৰা, মই দুটাতে উত্তৰ দিবলৈ চেষ্টা কৰিম। হোৱাটছএপ গ্ৰুপটো মোৰ লিংকটো ডেছক্ৰিপশ্যনত আছে, তাৰপৰা তোমালোকে জইন হৈ পেলাই মোক সুধিব পাৰা কিবা প্ৰশ্ন যদি থাকে, নহ'লে বা কমেণ্টতো মোক জনাব পাৰা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। তো এই ভিডিঅ'টো মই ইমানে আছিলে, আৰু আগত মই দুটা ভিডিঅ' বনাইছিলোঁ এই পাৰ্টটোতে, মই 2021ৰ কোৱেশ্যন পেপাৰ, মই অংক যিটো মেথছ আছিলে মেথছ পাৰ্ট, আৰু তোমাৰ যিটো হেৰি মেণ্টেল এবিলিটি পাৰ্টছ, সেই দুটা পাৰ্ট
মই চলভ কৰি দিছিলোঁ তোমাৰ সকলোকে, কেনে কেনেকৈ কুৱেশ্যন বহে, কেনে কেনেকৈ চলভ কৰিবলৈ গোটেইখিনি দেখুৱাই দিছিলোঁ। তোমালোকে আৰামছে চাই ল'ব পাৰা সেই ভিডিঅ'কেইটা যদি চোৱা নাই। আৰু বিভিন্ন প্ৰকাৰৰ মই ভিডিঅ'জ বনাই থৈ দিছোঁ মোৰ চেনেলটো, চেনেলটো খুলি পেলাই তোমালোকে চাবা ধুনীয়াকৈ। আৰু যদি নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা, ৰঙা বাটনটো দবাই পেলাই আৰু লাইক দবাব নাপাৰিবা। তো ইমানতে মই ভিডিঅ'টো সামৰি মাৰোঁ, আৰু কিবা যদি প্ৰশ্ন থাকে ধুনীয়াকৈ মোক সুধিব পাৰোঁ। আৰু আগন্তুক দিনলৈ আৰু বহুতে ভিডিঅ'জ আহিব, তোমালোকে বহুত বহুত ভিডিঅ'জবিলাক আহিব, আৰু চেনেলটো মই এনেকৈ চাই চাই গৈ থাকিব তোমালোকক সকলোৱে। তো দিলে, বাই বাই।